তো এতিয়া আমি হাউলিৰ পৰা আহি পালোহি পাটাচাকুচি কাৰণ আমি যেহেতু একেদিনাখনেই গোটেইখিনি চাম ভাবিছোঁ সেইকাৰণে হাউলিৰ পৰা আমাৰ হাউলিৰ ৰাস চাই আহোঁতে লেট হৈ গ'ল গতিকে আমি পাঠশালাত সোমাবলৈ টাইম নহ'ল গতিকে আমি ডাইৰেক্ট পাটাচাকুচি আহি গ'লোঁ এতিয়া ৰাতি 10টা বাজিছে আৰু পাটাচাকুচিটো আপোনালোকে চাব পাৰে পাটাচাকুচিও মানে কি ৰাসৰ গেটবোৰ মানে ইমান ধুনীয়াকৈ লাইটিং কৰিছে হাউলিততো বহুত ধুনীয়া হৈছে বাছ পাটাচাকুচিটো ভাল লাগিছে এতিয়া সন্মুখৰ গেটবোৰে মোৰ ভাল লাগিছে গতিকে ভিতৰলৈ যাওঁ ভিতৰত কি আছে কেনেকুৱা কৰিছে দেখাম আপোনালোকক তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু এয়া গেট লাইটিং গেটৰ ভিতৰেদি আমি আহি আছোঁ মানে লাইটিং গেটৰ মাজে মাজে আহি আছোঁ তাৰপিছত সন্মুখতে মেইন এণ্ট্ৰি গেটখন পায় এইখন মেইন এণ্ট্ৰি গেটখন ইয়াতো ধুনীয়াকৈ লাইটিং দি সজাইছে আৰু অলপ দূৰত আপোনালোকে দেখিছে চাগে আৰু এখন গেট আছে সেইখনো বহুত ধুনীয়াকৈ বনাইছে সেইখন আৰু এই মেইন এণ্ট্ৰি গেটখন পাৰ্মানেণ্ট হয় এইখন দুৰ্গা পূজা যেহেতু ইয়াতে পতা হয় গতিকে দুৰ্গা পূজাৰ ৰাস সকলোতে থাকে কিন্তু এই ছেকেণ্ড যোনখন গেট দেখিছে এতিয়া সেই গেটখন চিফ ৰাসৰ কাৰণে বনাইছে আৰু ইমান ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে গেটখনৰ সন্মুখৰ পৰা পুৰা খুৰংগ টাইপৰ বনাই দিছে বহুত ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে এতিয়া খুৰংগৰ ভিতৰে লাইটিঙৰ মাজে মাজে আমি গৈ থাকিব লাগিব আৰু ভিতৰলৈ কিমান কি আছে গোটেইখিনি আপোনালোকক দেখাই থাকিম আপোনালোকে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে আপোনালোকৰ পাটাচাকুচি ৰাস কেনে লাগিল আৰু এতিয়া আমি লাইটিঙৰ মাজে মাজে গৈ আছোঁ আৰু মোৰ ভাগিনজনীয়ে মোক কৈ আছে মাহী মোকো উঠোৱা মোকো ভিডিঅ' কৰা মানে তাইকো ভিডিঅ' কৰিব লাগে তাই আৰু আগৰ পিনে গৈছে মোক কৈছে মোকো ভিডিঅ' কৰা অলপমান আকৌ তেতিয়াহে ময়ো ভিডিঅ' তোলাম নহ'লে তুমিতো ওলোৱা নাই তুমিতো কেমেৰা ধৰি আছা মানে মোবাইল ধৰি আছা আৰু এয়া তাই কওঁতে তাই হাঁহে কৈ আছে তো তাইকো অকণমান ভিডিঅ' কৰিলোঁ এতিয়া এইপিনে আহিছে অসমীয়া মানে কি গায়িকাই গান গাই আছে সেইপিনে মানে প্ৰতিদিনে মানে কি হেৰি হয় প্ৰগ্ৰেম চলি আছে ৰাতিয়ে দিনে আৰু এইপিনে এইখিনি বহুত ধুনীয়াকৈ গছজোপাতে ডেক'ৰেশ্যন কৰিছে আৰু ধুনীয়াকৈ ঘৰ এটা বনাইছে যাতে মানুহে ফটো উঠিব পাৰে ধুনীয়াকৈ তেনেধৰণে আমিও বাৰু ফটো উঠিলোঁ সেইখিনি বাৰু মই থাম্বনেইলত লগাম আৰু এইপিনে মূৰ্তিবোৰ সজাই ৰাখিছে আপোনালোকক এতিয়া দেখাই গৈ আছোঁ মই ধুনীয়াকৈ চাই থাকিব এইপিনে এয়া মূৰ্তিবোৰ প্ৰতিটো মূৰ্তিৰ ওপৰতে নামবোৰ লিখা হৈ আছে আৰু ইমান ভাল লাগিছে দেখি পিনি মূৰ্তিবোৰ লাইটিং ইমান ধুনীয়া কৰা হৈ আছে নদীৰ মাজত ইমান ধুনীয়াকৈ বনাইছে আৰু এতিয়া মই আপোনালোকক দেখাই দিছোঁ এই যোনখন পাটাচাকুচিত নদী আছে নদীখনৰ মাজত মূৰ্তিবোৰ ইমান ধুনীয়াকৈ লাইটিং দি সজাইছে বহুত ধুনীয়া লাগিছে এইপিনে চাওক শিৱৰ তাণ্ডৱ চলি আছে যিহেতু ৰাতি আৰু মই বহুত দূৰৰ পৰা ভিডিঅ' কৰিছোঁ নদীৰ পাৰৰ পৰা গতিকে কিমানখিনি ধৰিব পাৰিছে ভিডিঅ'ত নাজানো কিন্তু অৰিজিনেলি চাই বহুত বেছি ভাল লাগিছে
মানে হাউলিত যিমান ভাল লাগিছিলে পাটাচাকুচিটো মোৰ বহুত বেছি ভাল লাগিছে চাই পিনি বেয়া লাগিছে বুলি ক'ব নোৱাৰি আৰু যেতিয়া ৰাতি নদীৰ মাজত ইমান ধুনীয়াকৈ মূৰ্তি সজাই ৰাখিব লাইটিং দি বহুত ধুনীয়া লাগে এইপিনে শিৱৰ তাণ্ডৱ চলি আছে চাওক হয়তো বহুত মূৰ্তিটো ক্লিয়াৰকৈ অহা নাই মূৰ্তিবোৰ ক্লিয়াৰকৈ অহা নাই যিহেতু ৰাতি হয় সেইকাৰণে আৰু এইপিনে দেখিছে নহয় নদীৰ মাজত দুখন ব্ৰিজ বনাই দিছে যাতে তাত গৈ মানুহে ফটো উঠিব পাৰে তেনেকৈ ব্ৰিজ বনাই দিছে আৰু মই এতিয়া ব্ৰিজখনৰ ওপৰত আহি ফটো উঠিছোঁ নদীৰ মাজত আহি ফটো উঠিছোঁ আৰু নদীৰ মাজৰ পৰা শিৱৰ মূৰ্তিটো যে তাণ্ডৱ চলি আছে সেয়াও অকণমান কেপচাৰ কৰিলোঁ এয়া চাব পাৰে এইখন এখন ব্ৰিজ এইখনত এতিয়া আমি যাবলৈ ফটো উঠিব নদীৰ মাজত ফটো উঠিব যাবলৈ লাইন ধৰি আছে আৰু এইপিনে এখন ব্ৰিজ আছে তাত বাৰু নাযাওঁ কাৰণ টাইম নহ'ব গতিকে এখন ব্ৰিজতে আমি ফটো উঠি পিনে যামগৈ এয়া চাওক শিৱৰ তাণ্ডৱ এতিয়া মই ব্ৰিজখনৰ নদীৰ মাজৰ পৰা আপোনালোকক এই শিৱৰ তাণ্ডৱটো অলপমান ভালকৈ দেখাই দিছোঁ আৰু এইপিনে এইখিনি হৈছে কংসৰ কাৰাগাৰ কংসৰ কাৰাগাৰত লাইট দিয়া নাই গতিকে এন্ধাৰ যেন হৈ আছে কংসই কৃষ্ণক যে এনেকৈ মাৰি থাকে সেইটো দৃশ্য ইয়াতে দেখাইছে কংসৰ কাৰাগাৰত আৰু যেনেকৈ হাউলিত মেলা হৈছে তেনেকৈ পাটাচাকুচিতো বহুত ডাঙৰকৈ মেলা হৈছে আনন্দ মেলা হৈছে তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই